পোষণ কৰিবৰ বাবে আমি এগৰাকী নিৰ্দিষ্ট আমন্ত্ৰণ জনাইছিলোঁ। আমাৰ সৌভাগ্য তেনেকৈ প্ৰতিকূল বতৰ নেওচি আমাৰ মাজত উপস্থিত হৈছে এই প্ৰতিমূৰ্তি উন্মোচন। এই উন্মোচন কাৰ্যসূচীটো মুখ্য উন্মোচক হিচাপে আমাৰ শ্ৰদ্ধাৰ জুবিন গাৰ্গৰ ডাকক আমি উন্মোচন কৰিবলৈ আহ্বান জনাম। ধন্যবাদ জানাইছো। আৰু আপোনালোকৰ জ্ঞাতার্থে মই জনাব বিচাৰিছো, আমি এই কাৰ্যসূচীসমূহ খুব সুপৰিচালনা কৰিবৰ বাবে আমি এগৰাকী প্ৰথম খবৰৰ জ্যেষ্ঠ সাংবাদিক আমি ৰঞ্জিতা ৰাভাকো এই কৰ কথা আৰু কাৰ্যসূচীসমূহ তেখেতক পৰিচালনা কৰি যাবলৈ মই মাইক্ৰফোন তেখেতৰ হাতলৈ দি দিছো। ধন্যবাদ। সকলোৰে আদৰৰ শিল্পী জুবিন গাৰ্গ ডাঙৰীয়াই আমাৰ প্ৰাণৰ আনগৰাকী শিল্পী কলাগুৰু সৈনিক শিল্পী বিষ্ণু প্ৰসাদ ৰাভাৰ আবক্ষ মূৰ্তিটো উন্মোচন কৰিবলৈ সাজু হৈছে। লগত আছে আনগৰাকী শিল্পী পবিত্ৰ ৰাভা, বিপুল ৰাভা আৰু অন্যান্য গণ্যমান্য ব্যক্তিসকল। আমাৰ আদৰৰ ছাত্ৰ ছাত্ৰীসকল ইয়াত উপস্থিত আছে, ভেৰগাঁওবাসী উপস্থিত আছে, সকলোৰে এয়া এক এগছি বন্তি প্ৰজ্বলনেৰে এনেধৰণে আজিৰ কাৰ্যসূচী আৰম্ভ হৈছে। যিগৰাকী জুবিন গাৰ্গ প্ৰতিমূৰ্তিটো স্থানীয় শিল্পীৰ দ্বাৰাই নিৰ্মাণ কৰা হৈছে আৰু যি আয়োজক সমিতি তেওঁলোকৰ নেৰা নেপেৰা প্ৰচেষ্টাত এনেধৰণে আজি আৰু মৃণাল ৰাভা যিগৰাকীলৈ আমি শুভেচ্ছা জনাইছো, এয়া বহু প্ৰতীক্ষিত সেই মুহূৰ্তটো আহি পৰিছে। সকলোকে হাত চাপৰি দিবলৈ অনুৰোধ জনাইছো। ইয়াৰ পাছত শ্ৰদ্ধাঞ্জলি অনুষ্ঠান হ'ব। শ্ৰদ্ধাঞ্জলি অনুষ্ঠানত সকলোকে অংশগ্ৰহণ কৰিবলৈ আমি অনুৰোধ জনাইছো। তাৰ নিপেন খান্দা মুখ্য উপদেষ্টা আৰু আৰু এয়া আমাৰ সৈতে আনগৰাকী দক্ষ অভিনেতা সাত্যিকী দীপম ভূঞা উপস্থিত আছে, তেওঁ এগছি বন্তি জ্বলাইছে। আমি ধন্যবাদ জনাইছোঁ তেখেতকো, তেওঁ যে আজি ইয়াত আহি উপস্থিত হৈছেহি। আনিপেন খান্দা মহোদয় মুখ্য উপদেষ্টা আৰ্চুৰ